পুনৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। এইখিনি নেমু আচাৰ বনাবলৈ মই নেমু লৈছোঁ, পকা নেমু আৰু আধা কেঁচা নিচিনা তেনেকুৱা ধৰণৰ নেমু আছে। এতিয়া যিহেতুকে নেমু পকাৰ সময় হয়, গোল নেমু কাজি নেমু খুব পকিছে এইটো সময়ত। এইখিনি মোৰ ঘৰৰ নেমু হয় আৰু বহুখিনি মই ছিঙি লৈছিলোঁ, নিমখতো দিয়া হ'ল। এনেকৈ মই গোটা গোটাকৈ ধুই এবাৰ ৰ'দত শুকুৱাই লৈছিলোঁ। শুকুওৱাৰ পাছত মই এনেকৈ কাটি কাটি লৈছোঁ আচাৰৰ কাৰণে। এনেকৈ আচাৰ বনালে বছৰ ধৰি ধুনীয়া হৈ থাকে আচাৰবিধ। এয়া চাওক, এনেকৈ কাটি ল'লোঁ। আকৌ মই এতিয়া নিমখ দিম। নিমখ অলপ বেছিকৈ দিছোঁ, আচাৰত অকণমান বেছি নিমখ হ'লে ভাল লাগে। আকৌ হালধিও দি দিম। এই হালধি আৰু নিমখ দি ধুনীয়াকৈ তল ওপৰ কৰি এনেকৈ গাত লাগি যোৱাকৈ এতিয়া মই পুনৰ ৰ'দত দিম, যাতে তাত আকৌ পানী ওলাই নিমখ দিয়াৰ লগে লগে সেই পানীখিনি যাতে শুকাই যায়। এইখিনি টিপছে থাকিব লাগে আচাৰ বনাওঁতে। যদিহে আপুনি ৰ'দত নিদি আচাৰ বনায় তেতিয়াহ'লে বেয়া হৈ যোৱা সমস্যা থাকে। এইখিনি মোৰ ৰ'দত দিয়া হৈ গ'ল। চাওক, দুটা ৰ'দ দিছিলোঁ মই। এতিয়া ঠাণ্ডা পৰিছে গতিকে ৰ'দটো কোমল হয়, দুটা ৰ'দত দিছিলোঁ। এইখিনি মছলা লৈছোঁ মই আচাৰত দিবলৈ। এই মছলাবিধ আচাৰত দিয়া মছলাবিধ পায়েই ইয়াতে, গোটেইখিনি মিক্স কৰি থৈ দিয়ে। জিৰা, ধনিয়া, চব গুটি, কালজিৰা, এনেকৈ মেথি গোটেইখিনিয়ে মিক্স থাকে আচাৰত দিয়া মছলা। এই মছলাবিধ বিৰাট ভাল হয়, খুব ধুনীয়া এটা গোন্ধ ওলায়। এতিয়া ভাজি মই এনেকৈ খহটাকৈ পিচি লৈছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভাল লাগিলে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিব। আমাৰ ভিডিঅ'সমূহ ভালকৈ নাচায়ে, ভাল ভাল ইউটিউবাৰ ভিডিঅ'বোৰ চাই ভাল পায়। আমি অকণমান সাধাৰণ হয় আৰু বনাবলৈতো ভালকৈয়ে জানো, খালি ক'বলৈ ভালকৈ নাজানো আৰু তাতে বেয়া পায় ৰাইজসকলে। এয়া মই জলকীয়া জ্বলাটো দিছিলোঁ, গুড়িটো, আৰু কাশ্মীৰীটো দিছোঁ, অলপ বেছিকৈ দিছোঁ। তেল দিছোঁ, নিমখ অলপ কমকৈ দিছোঁ। এতিয়া তেলো কমকৈ দিছোঁ, বহুত বেছি এটা দিয়া নাই। তেল দিলেই যে আচাৰ ভাল হয় সেইটো নহয় কথা, কিন্তু আচাৰ মোৰ এনেকৈ খুব ধুনীয়া হৈ থাকে। মই বছৰ ধৰি এনেকৈ খাওঁ, কেতিয়াও 2 বছৰ 3 বছৰ এনেকৈ থাকে আচাৰ, অকণো বেয়া নহয়। এই ধৰণে বনাওঁ। এয়া চাওক কিমান ধুনীয়া হৈছে, খুব ধুনীয়া এটা গোন্ধ ওলাইছে। এইখিনি এটা বটলত ভৰাই মই ৰ'দত দিম এসপ্তাহমান, তেতিয়া খাব পৰা হ'ব। এয়া চাওক, খুব ধুনীয়া হৈছে। ভিডিঅ'টো চাই যদিহে ভাল লাগে আপোনালোকে বনাই খাব। ভাল পালে কমেণ্ট এটা দিবলৈ নাপাহৰিব। আকৌ পুনৰ আহি আছোঁ নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, নমস্কাৰ।